কোন হ'ব টাটা গ্ৰুপৰ উত্তৰাধিকাৰী, কোনে আগবঢ়াই নিব বিশাল টাটা সাম্ৰাজ্য, চৰ্চাত বহুকেইজনৰ নাম। ৮৪ বছৰ বয়সত বিশিষ্ট উদ্যোগপতি ৰতন টাটাৰ দেহাৱসানৰ পিছতে এতিয়া টাটা গ্ৰুপৰ উত্তৰসূৰী কোন হ'ব তাক লৈ উত্থাপন হৈছে প্ৰশ্ন। কোনো প্ৰত্যক্ষ উত্তৰাধিকাৰী নোহোৱাকৈ নোৱেল টাটা আৰু তেওঁৰ সন্তান মায়া, নেভিল আৰু লিয়াই কান্ধ পাতি ল'ব নেকি টাটা গ্ৰুপৰ দায়িত্ব? টাটা সাম্ৰাজ্যক আগুৱাই নিয়াত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিবলৈ সাজু হৈছে কোন? নাম বহুতৰে আহিছে, কিন্তু উদ্যোগ ক্ষেত্ৰৰ বিশাল সাম্ৰাজ্য টাটা গ্ৰুপক সন্মুখৰ পৰা নেতৃত্ব দিয়াটো হ'ব যথেষ্ট প্ৰত্যাহ্বানমূলক, কাৰণ প্ৰতিজন ভাৰতীয় ওতঃপ্ৰোতঃভাৱে জড়িত টাটা গ্ৰুপৰ সৈতে। ভাৰতৰ প্ৰতিটো পৰিয়ালৰ ঘৰে ঘৰে প্ৰতিদিনে ব্যৱহৃত হয় টাটা গ্ৰুপৰ সামগ্ৰী, যাৰ বাবে পূৰ্বৰ মান অক্ষুণ্ণ ৰাখি টাটা গ্ৰুপক আগুৱাই নিব লাগিব। ৰতন টাটাৰ মৃত্যুৰ লগে লগে উত্তৰাধিকাৰীৰ প্ৰশ্নটো ডাঙৰ হৈ পৰিছে, কাৰণ ৰতন টাটাৰ কোনো নিজা সন্তান নাছিল, যাৰ ফলত ৩,৬০০ নিযুত ডলাৰৰ টাটা সাম্ৰাজ্যৰ নেতৃত্ব কোনে ল'ব তাক লৈ জল্পনা কল্পনা আৰম্ভ হৈছে। এন চন্দ্ৰশেখৰণ ২০১৭ চনৰ পৰা টাটা গ্ৰুপৰ অধ্যক্ষ হৈ আছে, কিন্তু ভৱিষ্যতৰ নেতৃত্বক লৈ আলোচনাও অব্যাহত আছে। টাটা পৰিয়ালৰ কেইবাজনো সদস্যই ব্যৱসায়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু উত্তৰাধিকাৰী পৰিকল্পনা চলি আছে। ৰতন টাটাৰ উত্তৰসূৰী হিচাপে প্ৰথম নাম আহে ৰতন টাটাৰ ভাতৃ নোৱেল টাটাৰ। ৰতন টাটাৰ ভায়েক নোৱেল টাটা উত্তৰাধিকাৰীৰ বাবে আগশাৰীৰ প্ৰাৰ্থী। টাটা গোটৰ সৈতে তেওঁৰ অভিজ্ঞতা আৰু শক্তিশালী পাৰিবাৰিক সম্পৰ্কৰ সৈতে নোৱেলক উত্তৰাধিকাৰ বহন কৰাৰ বাবে এক সম্ভাৱ্য মুখ্য ব্যক্তি হিচাপে দেখা যায়। নোৱেল টাটাৰ পিছত আহে পৰৱৰ্তী প্ৰজন্ম মায়া, নেভিল, লিয়া টাটাৰ নাম। নোৱেল টাটাৰ তিনিটা সন্তান মায়া, নেভিল আৰু লিয়াক সম্ভাৱ্য উত্তৰাধিকাৰী বুলি গণ্য কৰা হয়। মায়া টাটাই টাটা গোটৰ ডিজিটেল পদক্ষেপত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। নেভিলে টাটা গ্ৰুপৰ ৰিটেইল বিভাগৰ মুৰব্বী, ষ্টাৰ বজাৰ শৃংখলা চলায়। লিয়াই টাটাৰ টাটা আতিথ্য বিভাগটোক নেতৃত্ব দিয়ে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।